অসমৰ বিভিন্ন বিমানবন্দৰসমূহ? প্ৰথম প্ৰশ্নটো, অসমৰ ব্যৱসায়িক বিমানবন্দৰসমূহ। অসমৰ ব্যৱসায়িক তিনিখন বিমানবন্দৰ আছে, সেইকেইখন হ'ল, এক নম্বৰ ডিব্ৰুগড় বিমানবন্দৰ, যিখন ডিব্ৰুগড় জিলাত আছে, আৰু এইখন এখন আভ্যন্তৰীণ বিমানবন্দৰ। দুই নম্বৰ লীলাবাৰী বিমানবন্দৰ, যিখন উত্তৰ লখিমপুৰ অৰ্থাৎ লখিমপুৰ জিলাত আছে, এইখনো এখন আভ্যন্তৰীণ বিমানবন্দৰ। তিনি নম্বৰটো হ'ল লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, কামৰূপ জিলাৰ বৰঝাৰত অৱস্থিত, আৰু এইখন এখন আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, আৰু এইখনেই অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। ইয়াৰ পিছত অসমৰ অসামৰিক বিমানবন্দৰসমূহ। অসমৰ অসামৰিক বিমানবন্দৰো তিনিখন আছে। প্ৰথমখন হ'ল তেজপুৰ বিমানবন্দৰ, যিখন তেজপুৰ অৰ্থাৎ শোণিতপুৰ জিলাত আছে। তাৰপিছত দুই নম্বৰটো হ'ল ৰৰৈয়া বিমানবন্দৰ, যিখন যোৰহাট জিলাত অৱস্থিত। তিনি নম্বৰ শিলচৰ বিমানবন্দৰ, যিখন শিলচৰ কাছাৰ জিলাত অৱস্থিত, আৰু এই তিনিখনো আভ্যন্তৰীণ বিমানবন্দৰ। ইয়াৰ পিছত আহিল অসমৰ সামৰিক বিমানবন্দৰসমূহ। প্ৰথমটো হ'ব চাবুৱা এয়াৰফৰ্চ ষ্টেচন চাবুৱা, যি ডিব্ৰুগড় জিলাত অৱস্থিত। তাৰপিছত দুই নম্বৰ ডুমডুমা এয়াৰফৰ্চ ষ্টেচন, যি ডুমডুমা তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ উপৰিও ধুবুৰীত অৱস্থিত ৰূপহী বিমানবন্দৰ, যিখন বৰ্তমান বন্ধ হৈ আছে। এতিয়া চাওঁ আহক বিমানবন্দৰৰ লগত জড়িত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো হ'ল অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰখনৰ নাম কি? উত্তৰ হ'ব লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ, যি বৰঝাৰ কামৰূপত অৱস্থিত। দুই নম্বৰ অসমত বৰ্তমান চলিত বিমানবন্দৰ কেইখন? ইয়াৰ উত্তৰ হ'ব ছয়খন। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল অসমত বৰ্তমান অসামৰিক বিমানবন্দৰ কেইখন আছে? উত্তৰ হ'ব তিনিখন। চাৰি নম্বৰ অসমত বৰ্তমান কিমানখন সামৰিক এয়াৰবেজ আছে? উত্তৰ হ'ব দুখন। পাঁচ নম্বৰ শিলচৰ বিমানবন্দৰখনৰ আন নাম কি? উত্তৰ হ'ব কুম্ভীৰগ্ৰাম। শোণিতপুৰ জিলাত থকা বিমানবন্দৰটি ক'ত অৱস্থিত? অৰ্থাৎ শোণিতপুৰৰ ক'ত অৱস্থিত? উত্তৰ হ'ব চালনীত। সাত নম্বৰ যোৰহাট জিলাত থকা বিমানবন্দৰটি কোন ঠাইত অৱস্থিত? ইয়াত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।